Hey guys, welcome back to my new another video. As we are college at Platinum Jubilee, I am going to go to the Platinum Jubilee. Kiki Hall, Sabo, video to help again. Thank you. Hand road is say, eh? Who is hand road? Hand road is a little bit. Tavala Dora to nine. Platinum Jubilee Garden, I am imagining Tom and Bolia. Who is say? Yeah, did it give his say? He said, hi, yes, of giving his say. সবে ওলাই আছে স্টাইলত আপোনালোকে দেখিবলৈ পাইছে। এয়া আমাৰ গীতাঞ্জলি বা নমস্কাৰ পিংকি, এ পিংকি তই কোন হয়? মোৰ টিনেজৰ হাজবেণ্ড। তই মোৰ হাজবেণ্ড আকৌ বি এনেকে মা হিমাংগিনীৰ দৰা দেই। সেয়া হিমাংগিনী আনি দিয়া ৰদত আহি আহি থানা চাৰিআলি পাই গলোহি খোজ কাঢ়ি। আমাক কলৈ নি আছে আমি এতিয়া নাজানো। আমাক যলৈ নিব আৰু আঠখালৰ মানুহে আমি তালৈকে যাম। এতিয়া গৈ আছো মানালী। বহুত খঙত আছে, চোক আমি ইমান বগা হৈ গলো। মানালী ইমান বগা হৈ গল। অভ্যাগতসকলৰ কাৰণে আমি খাদ্য প্ৰস্তুত কৰা আছে। গতিকে আমি তেখেতসকলক সেই ভোট কৰ্টলৈ যাবৰ কাৰণে অনুৰোধ জনাইছো। সায়েন্স এণ্ড টেকনলজি বিল্ডিঙত মানালী কিবা এটা ক'ব এতিয়া। মানালী কিবা আজি বহুত বগা হৈ গ'ল। বহুত বগা হৈ গ'ল মানে আমি মানে ৰ'দত খোজ কাঢ়িলোঁ, মানে বহুত বেছি কাঢ়িলোঁ আজি। আৰু লাইক চাবস্ক্রাইব কৰি দিব তাই চেনেলটো, একদম বেল আইকন বজাই দিব যাতে তাই একদম ভিডিঅ' দিলে নটিফিকেশ্যন টাং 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 ঘণ্টা বাজি থাকে। চ' বাই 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 বাই। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। বাই বাই। বুকুৰে মাজতে তুমি মন মোৰ দি থক, তুমি বহুদূৰ নিজৰ আৰ দৰে।